আৰু এবাৰ আহিছো সোনাপুৰৰ এটা খবৰলৈ সোনাপুৰ জিলা চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় চিকিৎসাৰ অভাৱত ছটপটাই ৰোগীৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপিত হৈছে লগতে প্ৰসূতি মহিলাৰ চিকিৎসা নোপোৱাৰ অভিযোগ উত্থাপিত হৈছে দুখখন বিছনাযুক্ত জিলা চিকিৎসালয়খনত মাত্ৰ এজন চিকিৎসক উপস্থিত থকাৰ বাবে উদ্ভৱ হৈছে এই পৰিস্থিতি উল্লেখযোগ্য যে চিকিৎসাৰ অভাৱত ইতিমধ্যে মৃত্যু হৈছে আফটাৰ হুছেইন নামৰ এজন যুৱকৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত উপস্থিত সোনাপুৰ আৰক্ষীৰ লগতে চি আৰ পি এফ মোতায়েন কৰা হৈছে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে অভিযোগ বহুত আছে সোনাপুৰ জিলা চিকিৎসালয়তে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এগৰাকী ৰোগীৰ মৃত্যু হৈছে চিকিৎসাৰ অভাৱত ছটফটাই ৰোগীগৰাকীৰ মৃত্যু হোৱাৰ পিছত এই অভিযোগ উত্থাপিত হৈছে প্ৰসূতিয়ে চিকিৎসা নোপোৱাৰো অভিযোগ উত্থাপিত হৈছে বমি হৈ থাকোঁতে ইমাৰজেঞ্চি লৈ আহিলোঁ লৈ আহি কিনে ক'লে কি কভিড টেষ্ট কৰা এইখিনি মই আকৌ কভিড টেষ্ট কৰিব কাৰণে লগাইছোঁ কভিড টেষ্ট কৰিব কাৰণে মানুহ নাই তাতে আছে ওপৰত বিল্ডিঙত আছে আকৌ মোৰ দাদাই লৈ আহিছে মাতি কিনে বিল্ডিঙত তাতে কাঢ়ি আছিলে মোৰ ভাগিনজনে নহ'লে মোৰ জিন্দা থাকিলে তাতে কিমান টাইম বৰষুণত ভিজাই লাগিছোঁ তাৰপিছত লাষ্টত ইয়াতে আনিছোঁ পেচেণ্টজন আনিছোঁ আনি তাতে ৰখাই থৈ দিছোঁ তাতে কোনো কভিড টেষ্ট কৰা কোনো মানুহে নাই তাতে ওপৰত বহি কিনে বিন্দাজ বহি আছে কি কাৰণত আমি ইয়াতে চেক কৰিব আহিছোঁ মানুহজন মানুহজনৰ অৱস্থাই বেয়া ডাক্তৰ কোনোৱে নাই ভিতৰতে চেম্বাৰত কৈছোঁ কৈছে আহিব কভিড টেষ্ট কৰিবৰ কাৰণে কেতিয়া আহিব যেতিয়া ল'ৰাজন মৰি যাব অলৰেডি ভিতৰত সোমোৱাৰ লগে লগে ল'ৰাজন মৰি গ'লে এনেকুৱা মেডিকেল আশাতকৈ ৰখা নাৰাখাই ভাল বন্ধ কৰি দিয়ে ভাল আন এটা ব্ৰেকিং নিউজ নিশা মহানগৰীৰ বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় নাৰেঙ্গীৰ ঔঘুলীৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত এই অগ্নিকাণ্ড প্ৰেম ফাৰ্নিচাৰ নামৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত জুইৰ সূত্ৰপাত অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত ব্যৱসায়িক প্ৰতিষ্ঠানখন সমীপতে থকা আন এখন দোকানো জুইত ভস্মীভূত হয় কোনো দুৰ্বৃত্তই প্ৰতিষ্ঠানখনত অগ্নি সংযোগ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে স্বত্বাধিকাৰীয়ে অগ্নিকাণ্ডত প্ৰায় 3 লক্ষাধিক টকাৰ সম্পত্তি যা যায় অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে পুনৰ কৈছো নিশা মহানগৰীৰ বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে নাৰেঙ্গী ঔঘুলীৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে প্ৰেম ফাৰ্নিচাৰ নামৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত জুইৰ সূত্ৰপাত অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত ব্যৱসায়িক প্ৰতিষ্ঠান সমীপতে থকা আন এখন দোকানো জুইত ভস্মীভূত হয় কোনো দুৰ্বৃত্তই প্ৰতিষ্ঠানখনত অগ্নি সংযোগ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে স্বত্বাধিকাৰীয়ে অগ্নিকাণ্ডৰ প্ৰায় 3 লক্ষাধিক টকাৰ সম্পত্তি যা যায় অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই হোৱা নাই আৰু আমাৰ মেইন চুইচো অফ থাকে আমাৰ মানে নিয়ম আছে আমি যেতিয়া ওলাই যাওঁ মেইন চুইচ অফ কৰি যাওঁ আপোনাৰ সন্মুখত আমি আহি দৰ্জা খুলি চাওঁ সন্মুখত একো হোৱা নাই পিছফালৰ পৰা কোনোবাই চাইকেল লগাই দিছে পিছফালে ৱাল আছে আৰু মানুহ নাথাকে পিছফালে হয়তো কোনোবাই বদমাচি কৰিছে কোনে কৰিছে আমি গম নাপাওঁ কিন্তু কোনোবাই বদমাচি কৰি কিনে জুইটো লগায় ৰাজ্য চৰকাৰে জাৰি কৰা নতুন এছঅপিক লৈ ইতিমধ্যে কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিশেষকৈ আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত কাৰণ আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত যিহেতু যাত্ৰীবাহী বাছসমূহ চলাচলৰ ক্ষেত্ৰত এতিয়াও বন্ধ ৰখা হৈছে কেৱল মাত্ৰ ব্যক্তিগত বাহনহে চলাচল কৰিব পাৰিব এনেধৰণৰ যি নিৰ্দেশনা আছে তাৰ পিছতে এতিয়া বিশেষকৈ বাছ চালকসমূহ বা হেণ্ডিমেনসকল বা মালিকসকলৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তেওঁলোক যথেষ্ট সমস্যাত আছে আৰু লগতে এই বিষয়টোৰ সন্দৰ্ভত তেওঁলোকে পুনৰ এবাৰ চৰকাৰক ভাবি চাবলৈ অনুৰোধ জনাইছে কেইবাঠাই পৰাও যিহেতু আমালৈ খবৰ আহিছে আমি আই এছ বি টিত আছে উৎপল উৎপলে আমাক জনাব ঠিক সমান্তৰালভাৱে গৌতমে যোৰহাটৰ পৰা জনাব নতুন এছঅপি ঘোষণা হৈছে আৰু কোভিড 19 পৰিস্থিতিৰ বাবে যি আন্তঃজিলা যি যাতায়াতৰ ক্ষেত্ৰত কিছু শিথিলতা আনিলেও বিশেষকৈ যাত্ৰীবাহী বাছসমূহৰ চলাচল বৰ্তমানো বন্ধ হৈ আছে আৰু ইয়াক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিশেষকৈ যিসকল যাত্ৰীবাহী বাছ বা ট্ৰেভেলাৰ বা তেনেধৰণৰ যাত্ৰীবাহী বাহনসমূহৰ যিসমূহ গৰাকী আছে তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু চৰকাৰক আহ্বান জনাব বিচাৰিছে যে তেওঁলোকৰ প্ৰতি কিছু সুদৃষ্টি দিব লাগে তেওঁলোকৰ যি লোকচান হৈছে কভিড 19 পৰিস্থিতিৰ সময়ছোৱাত সেই সন্দৰ্ভত চৰকাৰে বিষয়টো বিবেচনা কৰিব লাগে কিয়নো ব্যাপক লোকচানৰ সন্মুখীন হৈছে তেওঁলোকে আমাক জানিবলৈ দিছে আমি পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম এইসকল লোকৰ পৰা যোৰহাটৰ যে কেনেধৰণে তেওঁ সন্মুখীন হৈছে মই জানিবলৈ চেষ্টা কৰিম যে দাদা আপোনাৰ পৰা জানিব বিচাৰিম যে কি ক'ব এই নতুন এছ অ' পিৰ পাছতো আপোনালোকৰ কিন্তু এতিয়াও আন্তঃজিলা যিসমূহ বাছৰ চলাচল বন্ধ আছে হয় এতিয়াতো আমাৰ 3.5 ধৰি বন্ধ হৈ আছে গাড়ীটোৱে 3.5 ধৰি বেটেৰী গৈছে আপোনাৰ টায়াৰ বেয়া হৈছে গাড়ীখনৰ মেকানিকেলি বহুতখিনি ডিফেক্ট হৈ গৈছে আৰু প্ৰিমিয়ামটো দিবই পৰা নাই আৰু ৰোড টেক্স ইঞ্চুৰেঞ্চ আৰু গাড়ী চাপকে তেনে একো সহায় কৰিব পৰা নাই আমাৰ নিজৰে অৱস্থা বেয়া এতিয়া সেইটো কাৰণে চৰকাৰক অনুৰোধ কৰিছোঁ বা ট্ৰেইন চলিছে বা ফ্লাইট চলিছে আমাকো এইটো চাপত চলাৰ সুবিধা কৰি দিয়ক হয় হয় ধন্যবাদ জনাইছোঁ
দাদা কি কি ক'ব? দাদা ক'বলৈ মানে এইটোৱে ক'ব বিচাৰিছোঁ যে চৰকাৰে আমাৰ বাছ ইণ্ডাষ্ট্ৰীৰ প্ৰতি অকণমান মনোযোগ দিয়ক, আৰু যেনেকৈ ট্ৰেইন ফ্লাইট সকলো চলি আছে তেনেকৈ বাছখিনিও চলিবলৈ সুবিধা কৰি দি আমাৰ লগতে অসমৰ প্ৰায় এই ইণ্ডাষ্ট্ৰীটোৰ লগত দৈনিক 50,000 মানুহ জড়িত হৈ আছে, সকলোকে দুবেলা দুমাঠি ভাত খাই জীয়াই থাকিবলৈ অনুপ্ৰেৰণা দিয়ক, এয়াই আমাৰ চৰকাৰৰ প্ৰতি। কিমান টকা গৈছে আপোনালোকৰ এই সময়ছোৱাত লোকচান হৈছে? দৈনিক প্ৰায় এখন বাছত বাৰ্ষিক আমাৰ প্ৰায় 2-2.5 লাখ টকা টেক্স আৰু ইঞ্চুৰেঞ্চৰ নামত ওলাই গৈছে আমাৰ হাতৰ পৰা, আৰু দুবছৰত প্ৰায় এখন এখন বাছত 4 লাখমান টকা আমাৰ হাতৰ পৰা ওলাই গৈছে, যিটো কোনো চৰকাৰে আমাক সাহাৰ্যও দিয়া নাই আৰু যাৰ বিনিময়ত আমি কোনো ৰেহাইও পোৱা নাই, আৰু প্লাছ প্ৰিমিয়াম আমাৰ অনাদায় হৈ আছে, যিটো বেংকত মাহিলী দিব লাগে সেই প্ৰিমিয়াম অনাদায় হৈ আছে, বেংকে প্ৰতিদিনে আমালৈ ফোন কৰে যে অনাদায় পইচা দিবলৈ, কিন্তু আমি দিব পৰা নাই। কিন্তু বাছ যিহেতু চলা নাই ৰোড টেক্স দিব লগা হৈছে, ৰোড টেক্স দিব লগা হৈছে, চৰকাৰে কোনো আমাক ৰোড টেক্সৰ ৰেহাই দিয়া নাই, খালি চৰকাৰে সময়টো দিছে আমাক ছেপ্টেম্বৰ মাহৰ 30 তাৰিখলৈকে ডেডলাইন, তাৰ ভিতৰত আমি ৰোড টেক্স আদায় দিব লাগে, কিন্তু কেৰেলা চেন্নাই তেনেকৈ 2-3খন ষ্টেটত ৰোড টেক্স ৰেহাই দিছে, কিন্তু অসম চৰকাৰে সেইটো ক্ষেত্ৰত কোনো ৰেহাই দিয়া নাই বুলি আমি এতিয়ালৈকে জানিব পাৰিছোঁ, যিহেতু আমালৈ পৰিবহণ বিভাগৰ পৰা দৈনিক ৰোড টেক্স আদায় দিবলৈ ফোন কৰিয়ে আছে। হয়, ধন্যবাদ জনাইছোঁ। আৰু লোক আছে, মই জানিবলৈ চেষ্টা কৰিম যে কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব, কি কি ক'ব? চৰকাৰে এটা আহ্বান জনাইছোঁ, আহ্বানে কৰিব পাৰোঁ, গতিকে আহ্বান জনাইছোঁ যে অতি সোনকালে তাৰমানে আমাৰ যিহেতু এই উদ্যোগটোৰ লগত অকল অসমীয়া মানুহখিনিয়ে জড়িত হৈ আছে, শিক্ষিত অসমীয়া মানুহখিনি, এই মানুহখিনি অন্ততঃ জীয়াই থাকিবৰ কাৰণে এটা সুবিধা কৰি দিয়ক, কাৰণ প্ৰত্যেকটো বছৰে যিটো ধৰণৰ ধৰক 4 মাহ আমাৰ বন্ধ কৰি গৈছে, সেইটো ক্ষেত্ৰত থাকিবলৈ হ'লে আমি আমাৰ ল'ৰা ছোৱালীক আমি পোহপাল দিবগৈ নোৱাৰিম।